নিশ্চয়কৈ বিশ্ব বৰণ্য জনতাৰ শিল্পী জ্যোতিপ্ৰসাদ আগৰৱালাৰ আজিৰ মৃত্যু দিন আৰু সোতৰ জানুৱাৰীৰ দিনটো সমগ্ৰ অসমবাসীয়ে শিল্পী দিৱস হিচাপে উদযাপন কৰে আৰু মই উপস্থিত আছো গহপুৰৰ ঐতিহ্য় মণ্ডিত ভোলাগুৰি চাহ বাগিচাত আৰু এই ভোলাগুৰি চাহ বাগিচাৰ ঐতিহ্য় আছে শিল্পী দিৱসৰ দিনটো কিয়নো প্ৰথম অসমীয়া কথাছবি জয়মতী ঊনৈশশ পয়ত্ৰিশ চনত ইয়াতে নিৰ্মাণ হৈছিল চিত্ৰবন ফিল্ম ষ্টুডিঅ'ত জ্যোতিপ্ৰসাদ আগৰৱাৰ দৰে আৰু মোক সতীকে দেখাব এই মুহূৰ্তত পুৱাৰ পৰিৱেশ এয়া বিভিন্ন বিদ্যালয়ৰ পৰা শিক্ষাৰ্থীসকল আহিছে বিভিন্ন প্ৰান্তৰ পৰা লোকসকল আহিছে আৰু বন্তি প্ৰজ্ৱলন জ্যোতিপ্ৰসাদ আগৰৱাদেৱৰ আৱক্ষৰ মূৰ্তি আছে তাত বন্তি প্ৰজ্ৱন আহ পুষ্পাঞ্জলি অৰ্পণ কৰিছে সকলোৱে শ্ৰদ্ধাৰে সকলোৱে সোঁৱৰিছে আৰু পোনে পোনে আমি জ্যোতি সংগীতৰ মাজলৈ সোমাই আছো সোমাই গৈছো কিয়নো এইসকল শিক্ষাৰ্থীয়ে জ্যোতি সংগীত পৰিৱেশন কৰি আছে আমি সেই দৃশ্যাংশ দেখুৱাই আছো পুষ্পাঞ্জলি আজি তোমালোক আজি আমি আমাৰ আজি বহুত ভাল লাগিছে কাৰণ আজি জ্যোতিপ্ৰসাদ এগৰৱালাৰ মৃত্যু দিৱস আৰু আমি জ্যোতিপ্ৰসাদ এগৰৱালা মৃত্যু হল যদিও মৰিও অমৰ আৰু তেখেত আমাৰ ছাত্ৰীয়ে ক'লে যে তেখেত আমাৰ মৰিও অমৰ হয় সচাঁকেই কিছুমান মানুহ কিছুমান সদায় মৰিও অমৰ আৰু তেখেতে আমাৰ অসমবাসীৰ কাৰণে বা ভাৰতবাসীৰ কাৰণে যথেষ্ট খিনি কৰি থৈ গৈছে আৰু আমাৰ নৃত্যঞ্জলি কেন্দ্ৰৰ ফালৰ পৰা আমি আজি পুৱাই আহি তেখেতক শ্ৰদ্ধাৰে সোঁৱৰিছো আৰু তেখেতৰ এই সৃষ্টি আজি আমি আগুৱাই নিম বুলি সদায় প্ৰতিশ্ৰুতিবদ্ধ আৰু মই এইখিনিতে তেখেতৰ এটি গীত অকণমান গুণগুণাবলৈহে চেষ্টা কৰিছো দেই ভুল হলে ক্ষমা কৰিব গীতকা চবিয়া কি যা জোনোৱালী নিশা ৰূপালী ঘৰে শিল্পী দিৱস আপোনালোক আহিছে পুৱাই কি কব আজিৰ দিনটোত হয় আমি আজি ৰাতিপুৱাই ওলাই আহিছো ল'ৰা ছোৱালীক লৈ আজি জ্যোতিপ্ৰসাদ আগৰৱালাৰ মৃত্যু তিথি সেয়েহে ঘোলা গুৰি চাহ বাগিচাতে জ্যোতিপ্ৰসাদ আগৰৱালাৰ সকলোৱে আপোনালোকে সঁৱৰিছে আজি হৈছে নিশ্চয় আৰু এনেদৰে পুৱাৰ পৰা যথেষ্ট সংখ্যক লোকৰ আগমন ঘটিছে আৰু বিভিন্ন প্ৰান্তৰ আৰু গহপুৰৰ বিভিন্ন প্ৰান্তত আজি শিল্পী দিৱস উদযাপন হৈছে আৰু যিহেতু জ্যোতিপ্ৰসাদ আগৰৱালাৰ যে প্ৰথম অসমীয়া কথাছবি নিৰ্মাণস্থলী ভোলাগুৰি চাহ বাগিচা আৰু এই ভোলাগুৰি চাহ বাগিচাতো বিভিন্ন প্ৰান্তৰ পৰা লোকসকল আহিছে আৰু যি আৱক্ষয় মূৰ্তি আছে জ্যোতিপ্ৰসাদ আগৰৱালাৰ দেৱৰ আৰু তাতে সকলোৱে পুষ্পাঞ্জলি অৰ্পণ কৰিছে বন্তি প্ৰজ্বলন কৰি সকলোৱে সকলোৱে শ্ৰদ্ধাৰে সোঁৱৰা পৰিলক্ষিত হৈছে বিশ্ব বৰণ্য শিল্পীগৰাকীক চিত্ৰবন ফিল্ম ষ্টুডিঅ' কেনে অৱস্থাত আছে বৰ্তমান কিয়নো জ্যোতিপ্ৰসাদ আগৰৱালাই প্ৰথম অসমীয়া কথাছবি জয়মতী এই চিত্ৰবন ফিল্ম ষ্টুডিঅ'তে নিৰ্মাণ কৰিছিল আৰু মই এই মুহূৰ্তত উপস্থিত আছোঁ গহপুৰৰ ঐতিহ্যমণ্ডিত ভোলাগুৰি চাহ বাগিচাত আৰু এয়া মোৰ সন্মুখত চিত্ৰবন ফিল্ম ষ্টুডিঅ' আৰু ইয়াতেই জ্যোতিপ্ৰসাদ আগৰৱালাৰ প্ৰথম অসমীয়া কথাছবি জয়মতী নিৰ্মাণ হৈছিল আৰু কেনে অৱস্থাত আছে বৰ্তমান এই ফিল্ম ষ্টুডিঅ' আমি সকলোখিনি কথা পাতিম তাৰ পূৰ্বে ষ্টুডিঅ'টো বৰ্তমান দেখাই লৈছোঁ আৰু ইয়াৰ বাগিচাৰ যিসকল কৰ্মচাৰী আছে তেওঁলোকৰ লগতো আমি জানিবলৈ চেষ্টা কৰিম কাৰণ ঐতিহ্য মণ্ডিত এই ভোলাগুৰি চাহ বাগিচা আৰু ইয়াতেই যিহেতু জ্যোতিপ্ৰসাদ আগৰৱালাই চিনেমাৰ যি আৰম্ভণি কৰিছিল জয়মতীৰ ইয়াতেই শ্বুটিং হৈছিল আৰু সকলোবিলাক আমি কথা পাতিম আৰু এই মুহূৰ্তত গোটেই চিত্ৰবন ফিল্ম ষ্টুডিঅ'ৰ ভিতৰ ভাগৰ পৰিৱেশটো দেখাইছো এ সকলোফালে এক মুকলি পৰিৱেশ সকলোখিনি আমি কথা জানিম আছো যে আপোনাৰ ওচৰলৈ আহিছিলোঁ এইটোৱেই চিত্ৰবন ফিল্ম ষ্টুডিঅ'ত য'ত জ্যোতিপ্ৰসাদ আগৰৱালাই প্ৰথম অসমীয়া কথাছবি এইখনে ঐতিহ্য ভোলাগুৰি চাহ বাগিচাৰ কৰিছিল আৰু বৰ্তমান আমাৰ বিজেপি চৰকাৰে অলপ ৰং তেল খান্দি ধুনীয়াকে কৰি পেলাইছে বাউণ্ডাৰী ৱাল আগতে নাছিলে এতিয়া বৰ্তমান বাউণ্ডাৰী ৱালো হৈছে তাৰপিছত আমাৰ জ্যোতিপ্ৰসাদ আগৰৱালাদেৱৰ আৱক্ষ মূৰ্তিও স্থাপন কৰিছে

আৰু আছে কৰ্মচাৰী যিহেতু ইয়াতে আমাৰ অসম গৌৰৱ জ্যোতিপ্ৰসাদ আগৰৱালাদেৱে ইয়াতে প্ৰথম অসমীয়া কথা চাবি জয়মতী নিৰ্মাণ কৰিছিল আৰু এইটোয়ে হৈছে চিত্ৰবন ফিল্মডিঅ' দেখিছো এটা ঘৰহে আছে আৰু বাকী তেনেকুৱা একো আমি দেখা পোৱা নাই চৰকাৰে কোনো আগ্ৰহ নাই এতিয়া কি কৰে এতিয়া নতুনকে আহিম চৰকাৰ যদি ব্যৱস্থা কৰে সন্তুষ্ট হওঁ আমি কমচে কমতো আমাৰ ইয়াত ফটো চটো কৰিলে ভাল হয় কাৰণ প্ৰান্তৰ যিহেতু অসমীয়া কথা ছবি নিৰ্মাণ হৈছিল হয় বহুত কিবা কিবি মনত আশা লৈ আহে তাৰ পাছত এক উকা পৰিৱেশ হয় গতিকে এতিয়া গুৱাহাটীৰ পৰা আহিছিলে পাৰি তেখেতলোকে আহি পেলাই কৈছে যে খুব ধুনীয়া আছে কিন্তু থাকিলে বেছি ভাল হয় বুলি চৰকাৰ তেখেতলোকে আলোচনা কৰি জনাব নিশ্চয় বাহিৰৰ পৰিৱেশটো দেখাম এই মুহূৰ্তত পৰিৱেশ দেখাম কিছু আৰু কেৱল মাত্ৰ এটা ঘৰহে আছে আৰু এখন চিত্ৰন ফিল্ম ষ্টুডিঅ' বুলি লিখা আছে তাৰ বাহিৰে হয়তো বিশেষ চাবলগীয়া ইয়াত বৰ্তমান সময়লৈকে কিন্তু এনেদৰে একো ৰখাৰ ব্যৱস্থা কৰা নাই বিভিন্ন প্ৰান্তৰ পৰা বিভিন্ন অসমৰ বিভিন্ন প্ৰান্তৰ পৰা লোকসকল আহে মনত আশা লৈ কিয়নো চিত্ৰবন ফিল্ম ষ্টুডিঅ' বুলি ক'লে সকলোৰে মনত যথেষ্ট আশা থাকে যে এনেকুৱা হ'ব কিন্তু ইয়ালৈ আহিলে কেৱল এখন চিত্ৰবন ফিল্ম ষ্টুডিঅ' লিখা বেনাৰ পাব আৰু এটা ঘৰ দেখিব সেয়াই বৰ্তমান চিত্ৰবন ফিল্ম ষ্টুডিঅ'ৰ নামত আছেগৈ চৰকাৰে সংৰক্ষণৰ ব্যৱস্থা কৰিছে তৎসত্তেও কিন্তু এতিয়াও বহু কিছুমান সমলৰ প্ৰয়োজন যিসমূহ ৰাখিলে হয়তো দুই এজন পৰ্যটক আহিলে চাব পাৰিব কিন্তু তেনেধৰণৰ কোনো ইয়াতে ব্যৱস্থা নাই আৰু আজি শিল্পী দিৱসৰ দিনটোত আমি চিত্ৰবন ফিল্ম ষ্টুডিঅ' কেনে অৱস্থাত আছে তাক দেখুৱাবলৈ চেষ্টা কৰিলোঁ নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক